বঙাইগাঁওত আৰক্ষীৰ সজাগতা সভা, ঈদ আৰু স্বাধীনতা দিৱস উদযাপনক লৈ এই সজাগতা সভা। বঙাইগাঁও জিলাৰ উত্তৰ শালমৰা মহকুমাৰ অন্তৰ্গত মেৰেচৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আনন্দৰাম ডেকাৰ উদ্যোগত আৰু গাঁওৰক্ষী বাহিনীৰ সহযোগত শনিবাৰে অভয়াপুৰীৰ কুশবাৰী বজাৰৰ প্ৰাংগণত ঈদ উজ জোহা, 15 আগষ্ট আৰু কৰোণা মহামাৰী সংক্ৰান্তত এখনি সজাগতা সভা অনুষ্ঠিত হয়। উক্ত সভাখনত বৰ্তমান সময়ৰ কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি কেনেদৰে ইছলাম ধৰ্মাৱলম্বী লোকসকলে ঈদ উজ জোহা উদযাপন কৰিব তাকে লৈ চৰকাৰী নিৰ্দেশনা তথা নিজৰ কৰণীয়ৰ ওপৰত মতামত আগবঢ়াই উত্তৰ শালমৰা মহকুমাৰ মহকুমা আৰক্ষী বিষয়া হেমেন দাসৰ লগতে আন আৰক্ষী বিষয়াই লগতে সমাগত স্বাধীনতা দিৱস অনুষ্ঠিতীয়াকৈ উদযাপন কৰিবলৈও আহ্বান জনায়। আজিৰ এই সভাখনত উপস্থিত থাকে উত্তৰ শালমৰা মহকুমাৰ মহকুমা আৰক্ষী বিষয়া হেমেন দাস, মেৰেচৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আনন্দৰাম ডেকা, তাপপাতৰি ব্লক কংগ্ৰেছৰ সভাপতি কেৰামত আলী, কুশবাৰী বজাৰ জামে মছজিদৰ সভাপতি নুৰুল হক প্ৰামাণিকৰ লগতে অঞ্চলটোৰ ৰাইজ উপস্থিত থাকে। সভাখনৰ প্ৰথমতে মূল উদ্দেশ্যটো আছিলে এনেকুৱা যে আমাৰ সন্মুখত যিটো ইছলাম ধৰ্মীসকলৰ কাৰণে পবিত্ৰ যিটো উৎসৱ, সেই পবিত্ৰ উৎসৱৰ লগত সংগতি ৰাখি আমি ইয়াৰে ৰাইজৰ সকলৰ লগত মিলি পেলাই কেনেকৈ এই অনুষ্ঠানটো, কেনেকৈ এই উৎসৱটো সুকলমে পাৰ কৰিব পাৰোঁ সেইটোৰ ওপৰত আমি আলাপ আলোচনা কৰাৰ কাৰণে আমি মেৰেচৰ থানাৰ অচি ডাঙৰীয়াৰ সমন্বিতে এই অঞ্চলবাসী ৰাইজক লৈ পেলাই আমি এটা এৱাৰনেছ যিটো সজাগতা আলোচনাৰ মাধ্যমেৰে আমি আহ্বান কৰিছিলোঁ আৰু ইয়াত সফলতা আমি দেখিবলৈ পাইছোঁ। যেতিয়া আমাৰ এই অঞ্চলবাসী ৰাইজে উপস্থিত হৈ যিখিনি কথা উপস্থাপন কৰিলে আৰু সেই উপস্থাপনৰ দ্বাৰা আমি এইটো কথা মানে বোধগম্য হ'লোঁ যে আমাৰ এই অঞ্চলত অদূৰ ভৱিষ্যতে তেনেকুৱা কোনো ঘটনা হোৱা নাই আৰু ভৱিষ্যতেও তেনেকুৱা নহয়। এইখিনি আছিলে মূল বক্তব্য আৰু তাৰ লগতে আমি সংগতি ৰাখি এটা কথা আমি আলোচনা কৰিছোঁ, সেইটো হৈছে আমাৰ সন্মুখত আহি থকা 15 আগষ্ট। 15 আগষ্টত আমি কেনেকৈ এই অঞ্চলত বা বঙাইগাঁও জিলাবাসী ৰাইজে সুকলমে এই অনুষ্ঠানটো আমি পাৰ কৰিব পাৰোঁ এইটোৰ ওপৰত আমাৰ এটা আলোকপাত কৰা হ'ল। তাৰ লগতে আমি আৰু এটা এই মহামাৰী কৰোণাৰ ওপৰত আমি সহাৱস্থান কৰি আছোঁ, ইয়াৰ পৰা আমি পৰিত্ৰাণ পাবলৈ হ'লে কি কি কৰিব লাগিব, কি কৰা উচিত, এই সম্পৰ্কে আমি বিতংভাৱে আলোচনা কৰিলোঁ। ইয়াৰ লগত আকৌ আমি এটা নতুনকৈ আলোচনা কৰিলোঁ যিটো আমাৰ হঠাৎকৈ সন্মুখত উদ্ভৱ হৈছে, সেইটো হৈছে কি যিটো বাৰিষা বানপানী, এই বানপানীয়ে আমাৰ এই সমস্যা আৰু নতুনকৈ সৃষ্টি কৰিছে। আমাৰ যি কৃষি প্ৰধান অঞ্চলৰ কৃষি প্ৰধান ৰাইজক এইটোৱে আকৌ বাৰুকৈ জুৰুলোৱা কৰিছে। এই গোটেইখিনি কথা লৈ পেলাই আমি ৰাইজখিনিৰ লগত আজি বহিছোঁ, আলোচনা কৰিছোঁ আৰু আমি এটা কথাত প্ৰত্যয়ন হৈছোঁ যে যিকোনো সমস্যা সমাধান হ'ব এটা ৰাস্তা সেইটো হৈছে কি আলাপ আলোচনাৰ যোগেদি। যেতিয়া আমি ৰাইজৰ লগত একাত্মতভাৱে বহিম, আমি ৰাইজৰ লগত আলোচনাৰ মাধ্যমেৰে যিকোনো পৰিস্থিতিৰ মুখামুখি হ'ম, আমি ভাবোঁ সেই পৰিৱেশ পৰিস্থিতি সদায় সুন্দৰ হ'ব, মহৎ হ'ব, ভাল হ'ব। ধন্যবাদ। বঙাইগাঁৱৰ পৰা তুলে ৰিপৰ্ট, নিউজ নেষ্ট। We are unstoppable.